নিশ্চয়কৈ ৰাজদীপ, যিহেতু আমি পুৱাৰে পৰা খবৰ দি আছোঁ যে শশী ফুকনৰ যি নশ্বৰদে, সেই নশ্বৰদে জি এম চি এছৰ পৰা যি কাহিলিপাৰা নৰকাসুৰৰ যিটো বাসগৃহ, সেই বাসগৃহলৈ লৈ অহা হৈছে। আৰু এই ধৰণৰ পৰিৱেশ আচলতে সকলোৱে বা তেওঁলোকৰ যি গুণমুগ্ধ বা আত্মীয় যিসকল আছে, আত্মীয়সকল আহি তেওঁক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে, যাতে তেওঁ যি আত্মা, সেই আত্মাই চিৰশান্তি লাভৰ উদ্দেশ্যে এই ধৰণে প্ৰাৰ্থনা কৰিছে। আৰু দেখিব পৰা গৈছে যে আচলতে তেওঁলোকৰ যিটো ঘৰৰ বাসগৃহ চৌহদ, সেই চৌহদত বহু সংখ্যক আচলতে যি গুণমুগ্ধ বা আত্মীয় যিসকল আছে, আত্মীয় স্বজন, তেওঁলোকে আহি উপস্থিত হৈছে। গতিকে মই যিসকল ইয়াতে আহি উপস্থিত হৈছে, বিশেষকৈ যি বিস্ময়ৰ যিটো আচলতে সময় বা বিস্ময়ৰ লগত কেনেধৰণে কোন কোন জড়িত হৈ আছিল বা কি ধৰণে আচলতে বিস্ময়ৰ লগত এটা সম্পৰ্ক তেওঁলোকৰ মই জানিব চেষ্টা কৰিম। সহযোগী কমলোচন দাস ডাঙৰীয়া আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ যে বিস্ময়ৰ লগত বিশেষকৈ মই কথা পাতিব বিচাৰিম। বিস্ময় আৰু আপোনাৰ যিটো সম্পৰ্ক বা শশী দাসৰ যিটো, শশী ফুকনৰ যিটো সম্পৰ্ক, সেই সম্পৰ্কৰ বিষয়ে মই প্ৰথমে সেইখিনিক সময়ত আমি শশী ফুকন, মাণিক বৰা, বাদল চক্ৰৱৰ্তী, জ্ঞান পূজাৰী, শান্তনু তামুলী, এনেকৈ আমি গোটেইবোৰ ডেকা লগ লাগি আলোচনী এখনৰ জন্ম হৈছিল। তাৰ আগ্ৰণুৱা আছিল আমাৰ মোহিনী বড়ো আৰু শশী ফুকন। কৰি পেলাই তেতিয়া আলোচনা বিলোচনা কৰি ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই নামাকৰণ কৰিল বিস্ময়ে। আৰু সেই বিস্ময় উলিয়াই পেলাই অসমীয়া সাহিত্যত এক পাঠকৰ মাজত এক অভূতপূৰ্ব জাগৰণৰ সৃষ্টি হৈছিল। আগতে অসমীয়া পঢ়ুৱৈৰ সংখ্যা খুব লিমিটেড আছিল, ভাল ভাল ডাঙৰ ডাঙৰ আলোচনীবিলাক, আগতে আলোচনীবিলাক অলপ তত্ত্বগধুৰ আছিল। সেইকাৰণে সাধাৰণ মানুহে মানে আলোচনীখন পঢ়িবলৈ অকণমান বা কিতাপখন পঢ়িবলৈ অকণমান কষ্ট পাইছিল। বিস্ময় এনেকুৱা এটা ধাৰাৰ সৃষ্টি কৰিলে যে সাধাৰণ মানুহে, অলপ পঢ়া শুনা কৰা জনা মানুহেও গল্প, কবিতা, উপন্যাস, চিনেমা, থিয়েটাৰৰ বিষয়ে সোৱাদ ল'ব পাৰে। সেই যুগান্তকাৰী অৱদানৰ কাৰণেই বিস্ময়খনৰ বিশেষকৈ তাৰ ৰহস্যপন্যাস ৰঞ্জু হাজৰিকা আজি ইমান বিখ্যাত হ'ল, কেৱল বিস্ময়ৰ বাবে। সেই ধৰণৰ সেইসকল বাদল চক্ৰৱৰ্তী উপন্যাস, মাণিক বৰাৰ বিস্ময়কৰ লিখনি, মই চলচ্চিত্ৰ চিনেমাৰ শিতানটো চাইছিলোঁ, কোনোবাই খেলৰ দিশ কৈছিল, আমাৰ উদ্দেশ্য আছিল কেনেকৈ আলোচনীখন প্ৰত্যেক বিধৰ ব্যঞ্জনেৰে সমৃদ্ধ কৰি মানুহৰ মাজত দিয়ে। আৰু মানুহে সেইকাৰণে সুন্দৰভাৱে লৈছিল আৰু পাঠকৰ সংখ্যা কেইবালাখলৈ গৈছিল। এটা সময়ততো বিস্ময়ৰ প্ৰচাৰৰ সংখ্যাই লাখৰ ঘৰ চুইছিলগৈ, তেনেকুৱা এটা সোণালী যুগ আছিল। কিন্তু লাহে লাহে মানুহৰ অনীহা হ'ল, অসমীয়া ভাষাৰ প্ৰতি মানুহৰ ভালপোৱা কমি গ'ল। যিমানে দিন বাঢ়ি গ'ল, আমি ভাবিছিলোঁ আগতে বঙালী ভাষাৰ আলোচনীৰ দৰে আৰু বিকশিত হ'ব, কিন্তু অসমীয়া মানুহৰ পঢ়া, অসমীয়া ভাষাৰ প্ৰতি অনীহা, পঢ়া শুনাৰ প্ৰতি, অসমীয়া ভাষাৰ প্ৰতি আদৰ কমি অহাৰ বাবে বিস্ময়ো তাৰ ভুক্তভোগী হ'বলগা হ'ল। আৰু তাৰ জনপ্ৰিয়তাৰ কথা মই নহয়, জনপ্ৰিয়তা ঠিকেই আছে, কিন্তু পুৰুষৰ সংখ্যা কমি গ'ল, বিক্ৰী কমি গ'ল। কিন্তু বিস্ময়ে যিটো বিস্ময়কৰ সৃষ্টি কৰিলে পাঠকৰ মাজত, সেই বিস্ময়ৰ কথা ক'লেই শশী ফুকনৰ নাম আজি গোটেই অসমীয়া সাহিত্যত জিলিকি থাকিব। 55 বছৰ 50 বছৰ যি আচলতে লেখকৰ সৃষ্টি কৰিলে, সেই আচলতে কল্পনাহীন আচলতে বুলি ক'ব। অঁ, সেইখিনি এই আমাৰ মৃণাল বৰা হতে এইবাৰ ডেকা ল'ৰা, সৰু সৰু ল'ৰা, তেতিয়া বিস্ময়ত লিখাৰে তেতিয়া নাম। আৰু তেতিয়া আৰু আটাইতকৈ ডাঙৰ কথা আছিল, যেতিয়া ইয়াৰ বিশিষ্ট ডাঙৰ ডাঙৰ আলোচনীবিলাক আছিল, ডাঙৰ ডাঙৰ প্ৰকাশনৰ, তাত সাধাৰণ সৰু সুৰা লিখকৰ প্ৰকাশ নহয়, সেইসকল সৰু সুৰা লিখকৰ নতুনকৈ লিখা নৱাগত লেখক লেখিকাৰ স্থান পাইছিল বিস্ময়ৰ পৃষ্ঠাত। তাৰপিছত ৰংঘৰ আলোচনী হ'ল, তাৰপিছত সখী, প্ৰিয় সখী আলোচনী হ'ল, হৈ এচাম নতুন সাহিত্যিকৰ, লেখক লিখৈ লেখকৰ সৃষ্টি কৰিছিল এই বিস্ময়ে। আৰু সেই অৱদান অসমীয়া সাহিত্যত সদায় থাকি যায়। ব্যক্তিগতভাৱে তেওঁৰ লগত যিটো আপোনাৰ সম্পৰ্ক, সেইটো কেনেকুৱা ধৰণৰ? আমাৰ সম্পৰ্ক নিজৰ ভাই বন্ধুৰ নিচিনা, আমি একেলগে বহি, আমাৰ তাত কোনো পইচা পাতি বা অন্য কথা নাই, আমি গোটেইকেইটা লগ হৈ প্ৰথমতে ভৈৰলমুখত শান্তিপুৰত প্ৰেছ এটা আছিল, তাতে শান্তিপুৰৰ এই দলঙৰ কাষতে কোনা এটাত সৰু ঘৰ, তাতে আমি গোটেইবোৰে বহি ৰঙা চাহ খাই লগতে এখন বিস্কুট খাই আমি এইবিলাক আলোচনা কৰিছোঁ, কোনে কি লিখিব, কাৰ মোৰ বিষয়ে আছে চলচ্চিত্ৰ চিনেমা, হাতত চাহ লৈ আচলতে সাহিত্যৰ যিটো চৰ্চা, সেয়া ধন্য। আমি আপোনালোকক দেখুৱাইছোঁ পৰিৱেশ পোনপটীয়াকৈ তেখেতৰ বাসগৃহৰ পৰা, কাহিলিপাৰাস্থিত বাসগৃহত তেখেতৰ একালৰ
সহকর্মী বা অজস্র তেখেতর গুণমুখ ধৈ আহি ভিড় করেছে সকলকে শেষ শ্রদ্ধাঞ্জলি জ্ঞাপন করেছে এগারী বরেণ্য ব্যক্তিক আমি আপনার এই পরিবেশ সমূহ পুনপটিয়াকৈ দেখাইছো আর বিহালীর যে পিতৃগৃহ সেই বিহালীর পিতৃগৃহের পর আমি কিছু পরিবেশ আপনার দেখার চেষ্টা করি আমার বিহালীর সাংবাদিকগীর জড়িয়ে বিস্ময়ের প্রকাশক তথা প্রতিস্থাপক সম্পাদক শশী ফুকনের মৃত্যুর পিছতেই শোকাকুল পরিবেশে বিরাজ করেছে বিশ্বনাথ চারিআলির টেঙাবাড়ী নগাঁও নিম্ন বুনিয়াদী বিদ্যালয়ের স্কুলিয়া জীবন আরম্ভ করা শশী ফুকনের মৃত্যুত শোক প্রকাশ করেছে আত্মীয়র অঞ্চলটির লোকসকলে বিশ্বনাথ হাইস্কুলত শিক্ষকতাও করেছিল প্রয়াত শশী ফুকনে আর সেই বিশ্বনাথত আজি শোকাকুল পরিবেশে বিরাজ করেছে শশী ফুকনের মৃত্যুর খবরের পিছতে আমার বিহালীর সাংবাদিকগীর জড়িয়ে আপনার আমি তার কিছু পরিবেশ দেখাই লোক বিচার পায়ে ফণী যেটু সম্পর্ক তেনেকৈ আছিলে কোনো ধরনের হেৰি নাছিলে ঘরখনের প্রতি মিল পরামর্শদাতা দাদা সুধি ভাই ককায়ে কাম করে আর মুধস আসলে মানে ঘর আর মর বিয়ার পিছত মানে দাদা বহুত হেৰি আছিলে কি কম আর মানে বহুত উপরত বহুত কিরানি বহুত মানে হেৰি আর তেনেকুৱা আৰু ভাই ককায় মিল ভাই ককায় দায়িত্ব লওয়া বিয়া আৰু পতা সমস্ত দাদারে আছিলে শান্তি তাতে কৰিছিলে তাৰপিছতে হাইস্কুল আমার বিশ্বনাথ চাৰিআলি বহুমুখী বিদ্যালয়ত পঢ়িছিলে তাৰপিছতে এই প্ৰাগজ্যোতিষ কলেজত পঢ়িবলৈ গ'লে তাতে বিএসসি পঢ়ে তাৰপিছতে এই সময়তে মেগাজিনৰ কামত হেৰি হয় তারপর বিএসসি বা বিএলএ পড়লে তারপরে বিএ পাস করলে সময় বলে প্রথমতে উলিয়াইছিল তারপরে বিস্ময় বলে উলিয়ালে উলিয়াই ডিটেকটিভ এরিয়া